নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো ষ্টাডি উইথ ৰাতুল চেনেলৰ আন এটা নতুন ভিডিঅ'লৈ বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিম অসমৰ প্ৰতিজনৰে হিয়াৰ আমঠু জুবিনদাৰ সৈতে জড়িত 25টা অতি গুৰুত্বপূৰ্ণ সাম্প্ৰতিক ঘটনাৱলী অৰ্থাৎ কাৰেণ্ট এফেয়াৰ্ছ যিবোৰ আগন্তুক বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে অতি প্ৰয়োজনীয় সেয়েহে অলপ স্কিপ নকৰি ভিডিঅ'টো শেষলৈ চাব কাৰণ আজি দিয়া প্ৰতিটো প্ৰশ্নই আপোনালোকৰ বাবে খুব প্ৰয়োজনীয় আৰু যদি চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে তেন্তে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ ইয়া হৈছে ভিডিঅ'টিৰ প্ৰথমটি কুৱেশ্যন দ্য নিউ বাটাৰফ্লাই স্পেচিছ ডিস্কভাৰ ইন অৰুণাচল প্ৰদেশ এণ্ড নেম আফটাৰ জুবিন গাৰ্গ ইজ অৰুণাচল প্ৰদেশত আৱিষ্কাৰ হোৱা আৰু জুবিন গাৰ্গৰ নামেৰে নামকৰণ কৰা নতুন পখিলা প্ৰজাতিটো কি বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ এ ইউথালিয়া জুবিন গাৰ্গী ইউথালিয়া জুবিন গাৰ্গী হৈছে অৰুণাচল প্ৰদেশত আৱিষ্কাৰ হোৱা আৰু জুবিন গাৰ্গৰ নামেৰে নামকৰণ কৰা নতুন পখিলা প্ৰজাতি আৰু এই পখিলাবিধ অৰুণাচল প্ৰদেশৰ লেপাৰাডা জিলাত আৱিষ্কাৰ কৰা হৈছে আৰু ইয়াক সাধাৰণতে বাছাৰ ডুকে বুলিও জনা যায় ইয়াৰ পিছৰটো প্ৰশ্ন হোৱাট ইজ দ্য এপ্ৰক্সিমেট বাজেট এণ্ড টোটেল বক্স অফিচ কালেকশ্যন অফ ৰৈ ৰৈ বিনালে ৰৈ ৰৈ বিনালে ছবিখনৰ প্ৰায় বাজেট আৰু মুঠ বক্স অফিচ সংগ্ৰহ কিমান বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 5 crore and 42 crore অৰ্থাৎ প্ৰায় 5 কোটি টকাৰ বাজেটত নিৰ্মিত ৰৈ ৰৈ বিনালে ছবিখন বক্স অফিচত প্ৰায় 40 পৰা 42 কোটি টকা সংগ্ৰহ কৰি অসমীয়া চলচ্চিত্ৰ জগতত এক নতুন ইতিহাস ৰচনা কৰিছে আৰু এতিয়ালৈকে ই আটাইতকৈ বেছি উপাৰ্জন কৰা অসমীয়া ছবি ইয়াৰ পিছৰটো প্ৰশ্ন জুবিন গাৰ্গ ৱাজ পষ্টমছলি হনাৰ্ড উইথ হাউ মেনি ফিল্মফেয়াৰ এৱাৰ্ডছ আছামিজ ইন 2026 2026 চনত জুবিন গাৰ্গক মৰণোত্তৰভাৱে কিমানটা ফিল্মফেয়াৰ বঁটা অসমীয়া প্ৰদান কৰা হৈছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি 3টা অৰ্থাৎ 3টা ফিল্মফেয়াৰ বঁটা জুবিন গাৰ্গক মৰণোত্তৰভাৱে 2026 চনত প্ৰদান কৰা হৈছিল ইয়াৰ পিছৰটো প্ৰশ্ন হু ৰিচিভ দ্য ফিল্মফেয়াৰ এৱাৰ্ডছ অন বিহাফ অফ লেট জুবিন গাৰ্গ ইন 2026 2026 চনত প্ৰয়াত জুবিন গাৰ্গৰ হৈ কোনে ফিল্মফেয়াৰ বঁটা গ্ৰহণ কৰিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি গৰিমা শইকীয়া গাৰ্গ অৰ্থাৎ তেওঁৰ পত্নী গৰিমা শইকীয়া গাৰ্গে সেই ফিল্মফেয়াৰ বঁটাখন গ্ৰহণ কৰিছিল নেক্সট কুৱেশ্যন ফৰ হুইচ ছং ডিড জুবিন গাৰ্গ ৰিচিভ এ স্পেচিয়েল ৰিকগনাইজেশ্যন এৱাৰ্ড এট দ্য ফিল্মফেয়াৰ এৱাৰ্ডছ 2026 2026 চনৰ ফিল্মফেয়াৰ বঁটাত জুবিন গাৰ্গে কোনটো গীতৰ বাবে বিশেষ স্বীকৃতি বঁটা লাভ কৰিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ৰৈ ৰৈ বিনালে এই ৰৈ ৰৈ বিনালে গীতৰ বাবে জুবিন গাৰ্গে 2026 চনৰ ফিল্মফেয়াৰ বঁটাত বিশেষ স্বীকৃতি বঁটা লাভ কৰিছিল ইয়াৰ পিছৰটো প্ৰশ্ন ইন 2026 জুবিন গাৰ্গ ৱাজ পষ্টুমাছলি হনাৰ্ড উইথ হুইচ প্ৰেষ্টিজিয়াছ এৱাৰ্ড ফৰ হিজ লাইফ লং কণ্ট্ৰিবিউশ্যন 2026 চনত জুবিন গাৰ্গক তেওঁৰ আজীৱন অৱদানৰ বাবে মৰণোত্তৰভাৱে কোনটো সন্মানীয় বঁটাৰে সন্মানিত কৰা হৈছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ফিল্মফেয়াৰ লাইফ টাইম এচিভমেণ্ট এৱাৰ্ড আছামিজ পৰৱৰ্তী প্ৰশ্ন হোৱাট ৱাজ দ্য নেম অফ দ্য ফিল্ম ফৰ হুইচ জুবিন গাৰ্গ won দ্য বেষ্ট প্লেবেক ছিংগাৰ মেল পষ্টুমাছলি ইন 2026 2026 চনত জুবিন গাৰ্গে মৰণোত্তৰভাৱে শ্ৰেষ্ঠ নেপথ্য গায়ক পুৰুষৰ বঁটা লাভ কৰা ছবিখনৰ নাম কি আছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি ৰুদ্ৰা নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ ডিড জুবিন গাৰ্গ ৰিচিভ দ্য নেশ্যনেল ফিল্ম এৱাৰ্ড ফৰ বেষ্ট মিউজিক ডাইৰেকশ্যন জুবিন গাৰ্গে কোন চনত শ্ৰেষ্ঠ সংগীত পৰিচালকৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা লাভ কৰিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি 2009 অৰ্থাৎ 2009 চনত অনুষ্ঠিত 55 সংখ্যক ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা অনুষ্ঠানত তেওঁক এই সন্মান প্ৰদান কৰা হৈছিল আৰু তেওঁৰ এই কৃতিত্ব আছিল ৰীমা বৰাৰ দ্বাৰা পৰিচালিত চুটি ছবি ইকো অফ চাইলেন্সৰ বাবে আৰু মন কৰিবলগীয়া যে এই বঁটাটো আছিল 2007 চনৰ ছবিৰ বাবে কিন্তু বঁটা বিতৰণী অনুষ্ঠানটো 2009 চনতহে অনুষ্ঠিত হৈছিল সেয়েহে আনুষ্ঠানিকভাৱে তেওঁক 2009 চনৰ বঁটা বিজয়ী বুলিয়েই জনা যায় নেক্সট কুৱেশ্যন দ্য নিউ বাটাৰফ্লাই স্পেচিছ ইউথালিয়া জুবিন গাৰ্গী ৱাজ ডিস্কভাৰ্ড ইন হুইচ ষ্টেট নতুন পখিলাৰ প্ৰজাতি ইউথালিয়া জুবিন গাৰ্গী কোনখন ৰাজ্যত আৱিষ্কাৰ কৰা হৈছে
ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন নম্বৰ বি অৰুণাচল প্ৰদেশ আৰু এই পখিলাবিধ অৰুণাচল প্ৰদেশৰ লেপাৰাডা জিলাৰ বাছাৰত আৱিষ্কাৰ কৰা হৈছিল ইয়াৰ পিছৰটো প্ৰশ্ন হোৱাট ইজ দ্য কমন নেম প্ৰপ'জ ফৰ দ্য বাটাৰফ্লাই ইউথালিয়া জুবিন গাৰ্গী ইউথালিয়া জুবিন গাৰ্গী পখিলাবিধৰ বাবে প্ৰস্তাৱিত সাধাৰণ নামটো কি বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি বাছাৰ ডুকে আৰু যিহেতু এই পখিলাবিধ অৰুণাচল প্ৰদেশৰ বাছাৰ নামৰ অঞ্চলত পোৱা গৈছে সেয়েহে গৱেষকসকলে ইয়াৰ নাম বাছাৰ ডুকে ৰাখিবলৈ প্ৰস্তাৱ দিছে ইয়াৰ পিছৰটো প্ৰশ্ন হু এমং দ্য ফলোইং ইজ প্ৰাইমাৰলি ক্ৰেডিটেড উইথ দ্য ডিছকভাৰী অফ দ্য বাটাৰফ্লাই ইথলিয়া জুবিন গাৰ্গী ইথলিয়া জুবিন গাৰ্গী নামৰ পখিলাবিধ আৱিষ্কাৰ কৰাৰ কৃতিত্ব মূলতঃ কাৰ ইয়াৰ কাৰেক্ট এনসাৰটো হৈছে অপশ্যন নম্বৰ বি ৰুচেন উপাধ্যায় আৰু কালেজ সাদাশিৱান আৰু তেওঁলোকে এই নতুন প্ৰজাতিটোৰ বৈজ্ঞানিক নাম শিল্পী জুবিন গাৰ্গৰ নামেৰে নামকৰণ কৰাৰ সিদ্ধান্ত লয় কাৰণ জুবিন গাৰ্গে সদায় প্ৰকৃতিৰ সংৰক্ষণ আৰু পৰিৱেশ সুৰক্ষাৰ কথা কৈ আহিছে আৰু তেওঁলোকৰ এই গৱেষণা পত্ৰখন আন্তৰ্জাতিক বৈজ্ঞানিক জাৰ্নেলত প্ৰকাশ পোৱাৰ পিছত ইয়াক চৰকাৰীভাৱে এক নতুন প্ৰজাতি হিচাপে স্বীকৃতি দিয়া হয় ইয়াৰ পিছৰটো প্ৰশ্ন দ্য ডিছক্ৰিপশ্যন অফ দ্য নিউলি ডিছকভাৰ্ড বাটাৰফ্লাই স্পেচিছ ইউথালিয়া জুবিন গাৰ্গী ফ্ৰম অৰুণাচল প্ৰদেশ was published in which international scientific journal শেহতীয়াকৈ অৰুণাচল প্ৰদেশত আৱিষ্কৃত ইথালিয়া জুবিন গাৰ্গী নামৰ পখিলাবিধৰ বৰ্ণনা কোনখন আন্তঃৰাষ্ট্ৰীয় বৈজ্ঞানিক পত্ৰিকাত প্ৰকাশ পাইছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি এণ্টমন এই নতুন পখিলা প্ৰজাতিবিধ বৈজ্ঞানিক বৰ্ণনা আৰু ইয়াৰ নামকৰণৰ বিশদ তথ্য এণ্টমন নামৰ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পতংগ বিজ্ঞান অৰ্থাৎ ইণ্টমলজি সম্পৰ্কীয় পত্ৰিকাখনত প্ৰকাশ পাইছিল ইয়াৰ পিছৰটো প্ৰশ্ন ইন হুইচ ষ্টেট ৱাজ দ্য প্লাণ্ট স্পেচিছ অজবেকিয়া জুবিন গাৰ্গিয়ানা ডিছকভাৰ অজবেকিয়া জুবিন গাৰ্গিয়ানা নামৰ উদ্ভিদৰ প্ৰজাতিটো কোনখন ৰাজ্যত আৱিষ্কাৰ কৰা হৈছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি আছাম অৰ্থাৎ অসম ৰাজ্যত এই অজবেকিয়া জুবিন গাৰ্গিয়ানা নামৰ উদ্ভিদৰ প্ৰজাতিটো আৱিষ্কাৰ কৰা হৈছে ইয়াৰ পিছৰটো প্ৰশ্ন ইন হুইচ নেশ্যনেল পাৰ্ক অফ আছাম ৱাজ নিউ প্লাণ্ট স্পেচিছ অজবেকিয়া জুবিন গাৰ্গিয়ানা ডিছকভাৰ অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত নতুন উদ্ভিদৰ প্ৰজাতি অজবেকিয়া জুবিন গাৰ্গিয়ানা আৱিষ্কাৰ কৰা হৈছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি মানাস নেশ্যনেল পাৰ্ক অৰ্থাৎ এই বিশেষ উদ্ভিদবিধ অসমৰ ইউনেস্কো বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যানত পোৱা গৈছে আৰু অসমৰ জনপ্ৰিয় শিল্পী জুবিন গাৰ্গৰ প্ৰকৃতি প্ৰেম আৰু পৰিৱেশ সংৰক্ষণৰ প্ৰতি থকা দায়বদ্ধতাক সন্মান জনাই এই উদ্ভিদবিধৰ বৈজ্ঞানিক নাম তেওঁৰ নামেৰে নামকৰণ কৰা হৈছে ইয়াৰ পিছৰটো প্ৰশ্ন দ্য প্লাণ্ট স্পেচিছ অজবেকিয়া জুবিন গাৰ্গিয়ানা বিলংছ টু হুইচ ফেমিলি অজবেকিয়া জুবিন গাৰ্গিয়ানা উদ্ভিদবিধ কোনটো পৰিয়ালৰ অন্তৰ্গত বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি মেলাষ্ট'মাটাচিয়া এই মেলাষ্ট'মাটাচিয়া হৈছে অজবেকিয়া জুবিন গাৰ্গিয়া নামৰ উদ্ভিদৰ পৰিয়াল ইয়াৰ পিছৰটো প্ৰশ্ন হু লিড দ্য ৰিচাৰ্চ টিম ডেট ডিছকভাৰ দ্য প্লাণ্ট অজবেকিয়া জুবিন গাৰ্গিয়ানা অজবেকিয়া জুবিন গাৰ্গিয়ানা আৱিষ্কাৰ কৰা গৱেষক দলটোৰ নেতৃত্ব কোনে দিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বি ডক্টৰ নীলাক্ষী দেৱী গুৱাহাটী বিশ্ববিদ্যালয়ৰ উদ্ভিদ বিজ্ঞান বিভাগৰ ডক্টৰ নীলাক্ষী দেৱী আৰু তেওঁৰ দলটোৱে নেতৃত্ব দিছিল ইয়াৰ পিছৰটো প্ৰশ্ন হোৱাট ইজ দ্য মেইন ৰিজন ফৰ দ্য নেমিং দিছ স্পেচিছ আফটাৰ জুবিন গাৰ্গ এই প্ৰজাতিবোৰ জুবিন গাৰ্গৰ নামেৰে নামকৰণ কৰাৰ মূল কাৰণটো কি বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ চি হিজ কণ্ট্ৰিবিউশ্যন টু নেচাৰ কনজাৰ্ভেশ্যন অৰ্থাৎ পৰিৱেশ সুৰক্ষা আৰু বৃক্ষৰোপণৰ প্ৰতি তেওঁৰ নিৰন্তৰ প্ৰচেষ্টাৰ বাবে গৱেষকসকলে তেওঁক সন্মান জনাবলৈ এই সিদ্ধান্ত লৈছিল ইয়াৰ পিছৰটো প্ৰশ্ন হুইচ ইনষ্টিটিউশ্যন লঞ্চ এ ডেডিকেটেড ৰিচাৰ্চ ফেলোশ্বিপ ইন নৱেম্বৰ 2025 টু ষ্টাডি দ্য লাইফ এণ্ড হিউমানিটেৰিয়ান ফিলচফি অৱ জুবিন গাৰ্গ 2025 চনৰ নৱেম্বৰ মাহত জুবিন গাৰ্গৰ জীৱন আৰু মানৱীয় দৰ্শনৰ ওপৰত অধ্যয়ন কৰিবলৈ কোনখন প্ৰতিষ্ঠানে এটা বিশেষ ৰিচাৰ্চ ফেলোশ্বিপ আৰম্ভ কৰিছে ইয়াৰ ৰাইট এনসাৰটো হৈছে অপশ্যন নম্বৰ ডি ইউনিভাৰ্চিটি অফ সায়েন্স এণ্ড টেকনলজি মেঘালয়া
পৰৱৰ্তী প্ৰশ্ন ইন 2021 the Assam government appointed Zubeen Garg as the brand ambassador of which specific department to promote organic farming and local produce 2021 চনত অসম চৰকাৰে জুবিন গাৰ্গক কোনটো বিশেষ বিভাগৰ ব্ৰেণ্ড এম্বেছাডৰ হিচাপে নিযুক্তি দিছিল ইয়াৰ ৰাইট আনসাৰটো হৈছে অপচন নম্বৰ সি এগ্ৰিকালচাৰ এণ্ড এলিড সেক্টৰছ অৰ্থাৎ কৃষি আৰু আনুষংগিক খণ্ডত তেওঁক বিশেষকৈ থলুৱা উৎপাদন আৰু জৈৱিক কৃষিক জনপ্ৰিয় কৰাৰ দায়িত্ব দিয়া হৈছিল ইয়াৰ পিছৰটো প্ৰশ্ন ৰিগাৰ্ডিং জুবিন গাৰ্গছ পাৰ্সোনেল হিষ্টৰী হুইচ স্পেচিয়েল অৰ আৰ্টিষ্ট ফিগাৰ গেভ হিম দ্য সাৰনেম গাৰ্গ জুবিন গাৰ্গৰ ব্যক্তিগত ইতিহাস অনুসৰি কোনগৰাকী ব্যক্তি বা গুৰুৱে তেওঁক গাৰ্গ উপাধিটো প্ৰদান কৰিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি গুৰু কালীনাথ শৰ্মা তেওঁৰ আসল উপাধি আছিল বৰঠাকুৰ কিন্তু তেওঁৰ সাংঘাতিক প্ৰতিভাৰ প্ৰতি সন্মান জনাই তেওঁৰ গুৰুৱে তেওঁক নিজৰ গোত্ৰৰ নাম অনুসৰি গাৰ্গ উপাধি দিছিল ইয়াৰ পিছৰটো প্ৰশ্ন জুবিন গাৰ্গ once recorded a staggering number of songs in a single day what is the unofficial record attributed to him জুবিন গাৰ্গে এদিনতে এটা অভিলেখ সংখ্যক গীত ৰেকৰ্ডিং কৰিছিল তেওঁৰ নামত থকা এই অনানুষ্ঠানিক অভিলেখটো কিমান বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ ডি 36 songs জুবিন গাৰ্গক তেওঁৰ দ্ৰুত কাম কৰাৰ ক্ষমতাৰ বাবে জনা যায় কোৱা হয় যে তেওঁ কেৰিয়াৰৰ এক ব্যস্ত সময়ত এটা দিনত প্ৰায় 36টা বিভিন্ন গীত ৰেকৰ্ডিং কৰি এক বিৰল অভিলেখ গঢ়িছিল যেটো তেওঁৰ বহুমুখী প্ৰতিভাৰ চানেকি ইয়াৰ পিছৰটো প্ৰশ্ন ইন হুইচ ল্যাঙ্গুৱেজ আদাৰ দেন আসামিজ এণ্ড হিন্দী হেজ জুবিন গাৰ্গ sang the most songs অসমীয়া আৰু হিন্দীৰ বাহিৰে জুবিন গাৰ্গে আটাইতকৈ বেছি গীত কোনটো ভাষাত গাইছে বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ বেংগালী নেক্সট কুৱেশ্যন জুবিন গাৰ্গ মেড হিজ বলিউড ডেবিউট উইথ হুইচ মুভি সং জুবিন গাৰ্গে কোনখন ছবিৰ গীতৰ জৰিয়তে বলিউডত আত্মপ্ৰকাশ কৰিছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ এ কান্তে 2002 চনত মুক্তি পোৱা কান্তে ছবিৰ ইউচি গীতৰ জৰিয়তে তেওঁ বলিউডত প্ৰৱেশ কৰিছিল ইয়াৰ পিছৰটো প্ৰশ্ন ইন 2025 জুবিন গাৰ্গ was posthumously awarded the শংকৰদেৱ কলাক্ষেত্ৰ এৱাৰ্ড for which specific contribution 2025 চনত জুবিন গাৰ্গক কোনটো বিশেষ অৱদানৰ বাবে মনোৰত্তৰ বাবে শংকৰদেৱ কলাক্ষেত্ৰ বঁটা প্ৰদান কৰা হৈছিল বন্ধুসকল ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ বি ফৰ গ্লোবালাইজিং আসামিজ ফক মিউজিক অসমীয়া লোক সংগীতক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰাৰ বাবে আৰু তেওঁ আধুনিক বাদ্যযন্ত্ৰৰ সৈতে বিহু আৰু কামৰূপী লোকগীতক এক নতুন মাত্ৰা দিছিল সেয়েহে তেওঁক শংকৰদেৱ কলাক্ষেত্ৰ বঁটা প্ৰদান কৰা হৈছিল ইয়াৰ পিছৰটো প্ৰশ্ন এয়া হৈছে ভিডিঅ'টিৰ অন্তিমটি কুৱেশ্যন আৰু এই কুৱেশ্যনটো স্পেচিয়েলি আপোনালোকৰ বাবে যে অসমত প্ৰতি বছৰে 19 ছেপ্টেম্বৰ তাৰিখে জুবিন গাৰ্গ ডে হিচাপে চৰকাৰীভাৱে পালন কৰা উচিত নে নহয় আপোনালোকৰ মন্তব্যটো কমেন্ট কৰি জনাব যদি হয় তেতিয়াহ'লে ইয়েছ দিব আৰু যদি নহয় তেতিয়াহ'লে ন বুলি দিব বন্ধুসকল এয়াই আছিল জুবিনদাৰ সৈতে জড়িত শীৰ্ষ 25টা অতি গুৰুত্বপূৰ্ণ সাম্প্ৰতিক ঘটনাৱলী আৰু জুবিন দা কেৱল এজন শিল্পীয়ে নাছিল তেওঁ আছিল এটা যুগ এটা আবেগ আৰু তেওঁৰ সৃষ্টিৰাজি আৰু তেওঁৰ প্ৰতি থকা আমাৰ বিচাৰ দ্বাৰাই আমাৰ সমাজখনক সদায় আগুৱাই লৈ যাব আশা কৰোঁ এই তথ্যখিনিয়ে আপোনালোকৰ জ্ঞান বৃদ্ধিত সহায় কৰিব যদি ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ মতামত কমেণ্টত জনাব